হয় আজি মহা ষষ্ঠী আৰু এই পবিত্ৰ মহা ষষ্ঠী দিনটোতে আজি উত্তৰ অসমৰ অন্যতম শ্ৰী শ্ৰী মা কল্যাণী দেৱালয়ত উপস্থিত আছোঁ আৰু উত্তৰ অসমৰ ধৰ্মৰ এক প্ৰাণকেন্দ্ৰ স্বৰূপ এই মা কল্যাণীত অতি উলহমাৰে দুৰ্গা পূজাভাগ উদযাপন কৰা হয় যথেষ্ট উত্তৰ অসমৰ বহুকেইখন জিলা লখিমপুৰ বিশ্বনাথ ধেমাজি আদি কৰি বিভিন্নখন জিলাৰ লোকসকলে আহে হাজাৰ হাজাৰ উত্তৰ অসমৰ অন্যতম ধাৰ্মিক প্ৰাণকেন্দ্ৰ স্বৰূপ মা কল্যাণী দেৱালয় যিহেতু এবাৰ যথেষ্ট আনন্দৰে এবাৰ পূজা উদযাপনৰ ক্ষেত্ৰত আপোনালোকে যথেষ্ট আগবাঢ়ি আহিছে কি ক'ব বিচাৰে নিশ্চয় ধন্যবাদ আমাৰ উত্তৰ পূৰ্বাঞ্চলৰ শক্তিপীঠ মন্দিৰ শ্ৰী শ্ৰী মা কল্যাণী দেৱালয় আমাৰ এই মন্দিৰভাগৰ শক্তি বহুত অটুট আছে বিদ্যুৎ বহুত দূৰ দূৰণি দেশৰ পৰা ভক্তপ্ৰাণ ৰাইজে আমাৰ উত্তৰ পূৰ্বাঞ্চলে মন্দিৰ ভাগত মাক দৰ্শন কৰিবলৈ আহে আৰু দৰ্শনত ভক্তই যি কামনা কৰি মাৰ ওচৰত মাৰ আশীষ ল'বলৈ আহে তেওঁলোকৰ মনৰ বাঞ্ছাবিলাক পূৰ্ণ হয় আৰু তেওঁলোকৰ মনৰ কামনাবিলাক পূৰ্ণ হয় বিপদ বিঘিনিৰ পৰা ৰক্ষা হয় আৰু এইবাৰ শক্তিপীঠ মন্দিৰত আমাৰ আজি মহাষষ্ঠী বিহিত পূজা কল্প আৰম্ভ হ'ব আৰু দেৱীৰ আজি আমি প্ৰতিষ্ঠা কৰা হ'ব আজি আমাৰ এই বলি এই আজি মহাষষ্ঠী বিহিত পূজাৰ দিনাখন আমাৰ পূজা অৰ্চনা হ'ব আৰু এই পূজা ভাগত আমি যথেষ্ট সংখ্যক ভক্ত আহি মন্দিৰত আজি উপস্থিত হ'বহি আৰু তেওঁলোকে শৰাই ভোগ অৰ্চন কৰিবহি আৰু তেওঁলোকৰ আশীষ ল'ব মাৰ পৰা আৰু তেওঁলোকৰ ভৱিষ্যৎ উজ্জ্বল কামনা কৰিছোঁ হয় নিশ্চয়কৈ আপোনাক ধন্যবাদ জ্ঞাপন কৰিছোঁ অন্য এজন ব্যক্তি আছে আপোনাৰ কাষলৈ আহিছোঁ কোভিডকালীন পৰিস্থিতিৰ বাবে পূজা যোৱা দুটা বছৰ যিধৰণে অনুষ্ঠিত হ'ব লাগিছিলে হোৱা নাছিলে কিছু ব্যাঘাত জন্মিছিলে এবাৰ কোনো ধৰণৰ নীতি নিয়ম নাই কোনো চৰকাৰী শিথিলতা নাই যথেষ্ট এবাৰ আশাবাদী পূজাক লৈ কি ধৰণে প্ৰস্তুত হৈছে হয় নমস্কাৰ যোৱা দুটা বছৰ আমাৰ কোভিড পৰিস্থিতিৰ কাৰণে আমাৰ এই দুৰ্গা পূজা ভাগ অনুষ্ঠুপীয়াকৈ আমি পালন কৰিছিলোঁ কিন্তু এইবাৰ আমি ভাবিছোঁ এইবাৰ আমি জাকজমকতাৰে বাহুল্যভাৱে আমি পূজাভাগ অনুষ্ঠিত কৰিম আৰু বিভিন্ন দূৰ দূৰণিৰ পৰা ভক্তপ্ৰাণ ৰাইজসকল আহিব আৰু ইতিমধ্যে আমাৰ হাঁহ বলি ছাগলী বলি আৰু বৰ বলি আমাৰ আহিছে গতিকে মহা অষ্টমী দিনাখন যথেষ্ট ভক্তপ্ৰাণ ৰাইজৰ সমাগম হ'ব আৰু শ্ৰী শ্ৰী মা কল্যাণীৰ আশীৰ্বাদ লৈ তেওঁলোকৰ জীৱন সাৰ্থক কৰিব মই নিশ্চয়কৈ আপোনাৰ কাষলৈ আহিছোঁ পূজা যথেষ্ট আনন্দ মনত এইবাৰ কি ধৰণে কৰিছে এবাৰ যথেষ্ট আনন্দ উৎসাহ কৰিছোঁ আমি কাৰণ যোৱা বছৰ দুটা বছৰ আমি যেতিয়া কোভিড পৰিস্থিতিত আমি যেতিয়া পূজা পতাৰ যিটো আমাৰ যিটো মানে ক্ষতি হৈছিল আৰু এইবাৰ সেই ভক্তসকলে এইবাৰ আহি আমাৰ ভিৰ ল'ব বুলি আমি আশা কৰিছোঁ আৰু যেনেধৰণে আমি পূজাভাগ পাতিম বুলি ভাবি আছোঁ আৰু সেইটো ৰাইজৰ আশীৰ্বাদ লাগিব ৰাইজক সগম মানে বেছি ভক্তসকল আহি আমাৰ যাতে মন্দিৰভাগ যাতে সকলোৱে চলাব পৰাৰ কাৰণে আমি ৰাইজৰ প্ৰতি অনুৰোধ ৰাখিছোঁ হয় নিশ্চয়কৈ এতিয়া এইবাৰ যথেষ্ট আশাবাদী মা কল্যাণীৰ এই প্ৰতিগৰাকী পৰিচালকৰ পৰা আদি কৰি সকলোসমূহ পৰিয়ালবৰ্গ যথেষ্ট আশাবাদী আৰু আজি যিহেতু ষষ্ঠী এই ষষ্ঠীৰ পৰাই আৰম্ভ হ'ব শ্ৰী শ্ৰী দুৰ্গাৰ যি আৰাধনা এইসমূহ আজিৰ পৰা ইয়াত আৰম্ভ হ'ব আৰু মা কল্যাণী যিহেতু উত্তৰ অসমৰ এক অন্যতম ধাৰ্মিক প্ৰাণকেন্দ্ৰস্বৰূপ এই কল্যাণী মন্দিৰলৈ হাজাৰ হাজাৰ ভক্তৰ আগমন ঘটিব বুলি